নির্বাচনৰ বতৰ গতিকে বিভিন্ন নির্বাচনী কাম লৈ মাজুলীলৈ আজি মই আহিছো আৰু আজি আৰু কাইলৈ ৰাতিপুৱা মই মাজুলীতে থাকিম গতিকে আজি কেবাখন সভা মাজুলীত আছে আৰু এই সভাকেইখন কৰি ৰাইজৰ পৰা আশীৰ্বাদ বিচাৰিম যাতে সকলোৱে মোদী ডাঙৰীয়াৰ হাত শক্তিশালী কৰে আৰু মোদী ডাঙৰীয়াক আমি যাতে তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী কৰিব পাৰোঁ তাৰ কাৰণে আমি সকলোৱে কাম কৰিব লাগে আৰু সেই ধৰণে আমি ৰাইজক আহ্বান জনাবলৈ ইলৈ আহিছোঁ চাওক মই আগতেই কৈছোঁ যে ইয়াতে আমি যিটো পৰিৱেশ আমি দেখিছোঁ বিগত দিনসমূহত সকলোফালে কেৱল মোদীময় পৰিৱেশ আৰু মোদী ডাঙৰীয়াৰ প্ৰতি সকলো মানুহৰ এটা যথেষ্ট বিশ্বাস আস্থা আছে আৰু যোৱা দহটা বছৰত মাজুলীয়ে যিধৰণৰ উন্নয়নৰ মুখ দেখিছে স্বাধীনতাৰ আগৰ 65 বছৰ কেতিয়াও দেখা নাছিল যোৱা দহটা বছৰে সেই ধৰণৰ উন্নয়ন দেখাৰ পিছত মাজুলীবাসীয়ে নিশ্চয়কৈ বিচাৰে যে মোদী ডাঙৰীয়াৰ নেতৃত্বত কেন্দ্ৰত এখন বিজেপি চৰকাৰ হওক আৰু ৰাজ্যৰ বিজেপি চৰকাৰ দুয়োখনৰ কৃপা দৃষ্টিৰে আমি মাজুলীখনক আৰু আগবঢ়াই লৈ যাওঁ আৰু সেই পৰিৱেশটো মাজুলীবাসীয়ে বিচাৰে আৰু মই ভাবোঁ সেইকাৰণে মাজুলীবাসীয়ে এইবাৰ হিয়া উজাৰি মোদী ডাঙৰীয়াক ভোট দিব আৰু ইয়াত 1,40,000 ভোটৰ ভিতৰত যিখিনি পোল হ'ব তাৰ 95-100% পালেও আচৰিত হ'বলগীয়া নাই তেনেকুৱা এটা পৰিৱেশ আজি আমি ইয়াত দেখিবলৈ পাইছোঁ চাওক ফেক্টৰ বুলিবলৈ কথা একোৱেই নাই কাৰণ ফেক্টৰ হ'বলগীয়ানো কি কথা আছে ফেক্টৰ হ'বলগীয়াতো একো কথাই নাই কাৰণ আমি দেখিছোঁৱে যে আমাৰ যিগৰাকী প্ৰাৰ্থী তেখেত হ'ল মোদী ডাঙৰীয়াৰ নেতৃত্বত বা মোদী আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ কৰ্মযজ্ঞৰ এজন দুৰ্দান্ত কৰ্মী গতিকে মোদী আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ অসমত বা মাজুলীত বা গোটেই ভাৰতবৰ্ষতে যিধৰণৰ উন্নয়নৰ মহাযজ্ঞ চলিছে এই মহাযজ্ঞৰ এজন অত্যন্ত সাহসী দুৰ্দান্ত কৰ্মী হ'ল আমাৰ প্ৰাৰ্থী তপন গগৈ ডাঙৰীয়া গতিকে তেনেকুৱা এজন প্ৰাৰ্থীক মোদী ডাঙৰীয়া শক্তিশালী কৰিবলৈ প্ৰত্যেকেই ভোট দিব বুলি আশা ৰাখিছোঁ আৰু বাকী যিসকল বিৰোধীৰ প্ৰাৰ্থী সেইবিলাক হ'ল বিৰোধীৰ প্ৰাৰ্থীগৰাকী হ'ল এংলো আছামিজ ফেচবুকৰ এজন নায়ক ভালকৈ অসমীয়া ক'ব নোৱাৰা এজন এংলো আছামিজ মানুহৰ দৰে তেওঁ ফেচবুকৰ নায়ক গতিকে তেনেকুৱা মানুহক ভোট দিব নে মোদী ডাঙৰীয়াক ভোট দিব গতিকে মোদী ডাঙৰীয়াক ভোট দিবৰ কাৰণে মানুহ উৎসাহেৰে ৰখি আছে আৰু মই ভাবোঁ যে মোদী ডাঙৰীয়াৰ কৰ্মযজ্ঞৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ কৰ্মযজ্ঞৰ এজন দুৰ্দান্ত কৰ্মী তপন গগৈ ডাঙৰীয়াক সকলোৱে বিপুল ভোটত বিজয়ী কৰিব এতিয়া ময়ে মাজুলীলৈকে যেতিয়া আহোঁ তেতিয়া এনেকুৱা মানুহে হয় মৰম ইমানেই কৰে আজি মোৰে বহুতকেইটা কাৰ্যসূচী আছে মই যেতিয়া আহোঁ এনেকৈ মানুহে আদৰিলে মাজুলীবাসী আতিথ্যপৰায়ণ ব্যক্তি সকলোকে মৰম কৰে সুন্দৰভাৱে আতিথ্য দিয়ে মইতো মাজুলীলৈকে যেতিয়াই আহিছোঁ আজিলৈকে মাজুলীলৈকে যেতিয়াই আহিছোঁ ইমানেই মৰম পাইছোঁ ইমানেই আশীৰ্বাদ পাইছোঁ গতিকে মাজুলীত সকলো মানুহক আতিথ্য দিয়ে আশীৰ্বাদ দিয়ে কিন্তু কাম চাইতো ভোটটো মোদী ডাঙৰীয়াকে দিব নহয় গতিকে মোদী ডাঙৰীয়াক ভোট দিবৰ কাৰণে মাজুলীবাসী তৈয়াৰ হৈ আছে। অভিনন্দন, আপোনাৰ এজনী ছোৱালী জন্ম হৈছে। লাহি পাহিয়ে